পরীক্ষা মোটামুটি ভালো হয়েছে, কিন্তু যেটু কোয়েশন দিছে এটু গ্রেড ওয়ানের কোয়েশন দিছে, ইয়ার ড্রাইভারের কোনো কোয়েশনে নাই। কেনেকুৱা আহিব লাগিছিল বুলি ভাবে ড্রাইভার? ড্রাইভারের যেটু মানুহে কেনেকা গাড়ি চলায় তেনেকুৱা সিটুয়েশন বা তেনেকুৱা পরিস্থিতিৰে কোয়েশন আহিব লাগিছিলে। ড্রাইভার নাই, ইয়াতো দুনিয়া ভর সায়েন্সের কোয়েশন আহিলে তেনেকুৱা প্রশ্ন কি প্রশ্ন আহিছে মনত আছে নাকি? এটা তেনেকুৱা আৰু কোয়েশন ৰাখি দিছে আৰু মই আৰু কি কেনেকুৱা মনত ৰাখিম ইমান ক'ব। ড্ৰাইভাৰ প্ৰশ্ন নাই, ড্ৰাইভাৰ প্ৰশ্ন নাহিলে পঢ়ি আহিছিলে আপুনি? মোটামুটি অলপ পঢ়িছিলোঁ আৰু, নপঢ়াকৈ নহয় আৰু, কোনোবাই পৰীক্ষা দিবলৈ আহিলেতো কিবা এটা পঢ়িবই। ড্ৰাইভাৰ প্ৰশ্ন নাহিলে আৰু মানে এইটো কাৰণে মই দুখিত। চালকৰ চালকৰ পৰীক্ষা লৈ চালকৰ কোৱেশ্যনটো নিদিলে, মানে ইমানেই ক্ৰিটিকেলি প্ৰশ্ন কৰিলে, কিন্তু একচুৱেলি চালকৰহে কোৱেশ্যন আহিব লাগিছিল। কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিব লাগিছিল বুলি আপুনি ভাবে চালকৰ? নহয় চালকৰে কোৱেশ্যন কিবা কিবি আহিব লাগিছিল, মানে নৰ্মেলৰ মানে জেনেৰেলি যিটো নলেজ হয় জ্ঞানৰ কথাবিলাকেই আহিব লাগিছিল। কেনেকৈ গাড়ী চলায়, গাড়ী চলাটো অলপ ডিফিকাল্টি দিয়ক লাগিলে কোনো আপত্তি নাই, কিন্তু গাড়ীৰ বিষয়ে অলপ আহিব লাগিছিলে। এই আহিছিলে যে অংক আহিছিলে, কিছুমান অংক আছিলে আপোনাৰ যিবোৰ যুগ্ম সংখ্যা দিছিলে আৰু অযুগ্মটো বাছি উলিয়াব লাগে, বিষম সংখ্যাটো বাছি উলিয়াব লাগে। তাৰপিছত জিকেত আহিছিলে আপোনাৰ এই চাৰিটা তিনিটা দিছিলে কেন্দ্ৰীয় শাসিত অঞ্চল আৰু এটা মানে বেলেগ অমিলটো দিছিলে, সেই অমিলটো বাছি উলিয়াব লাগে। তেনেকৈ জানো প্ৰায় ইজিও ক'ব নোৱাৰি আৰু হাৰ্ডো ক'ব নোৱাৰি, মাজৰ যিটো সেইটো আছে। যি চালক পদৰ কাৰণে পৰীক্ষা হৈছে, চালক তেনেকুৱা প্ৰশ্ন আহিছিল নাই? এটাও অহা নাই, তেনেকুৱা প্ৰশ্ন এটাও পোৱা নাই। নাই আহিব লাগিছিল, আহিব লাগিছিলে, পঢ়ি আহিছিলোঁ, কিন্তু এটাও প্ৰশ্ন পোৱা নাই। সেইটো কেনেধৰণৰ প্ৰশ্ন হোৱা উচিত বুলি আপুনি ভাবে? নাই প্ৰশ্নৰ লেভেলটো ঠিকে আছে, জাষ্ট ড্ৰাইভিঙৰ তিনি চাৰিটামান কুৱেশ্যন অহা হ'লে ভাল আছিলে। সেইটো কেনেধৰণৰ? ধৰক আপোনাৰ ছিগনেলৰ ওপৰত কিবা, ধৰক য়েল্ল' ছিগনেলটো জলদি থাকিলে নুমাই থাকিলে কি হ'ব, কি কৰিব লাগে চালকজনে, ধৰি লওক তেনেকুৱা ধৰণৰ, বা পটককৈ আপোনাৰ কিবা কাৰণত ব্ৰেক ফেইল হৈ যায়, ব্ৰেক ফেইলৰ আপুনি গাড়ীটো কি কৰিব, তেনেকুৱা ধৰণৰ কুৱেশ্যনটো আহিব লাগে, আহিব লাগিছিলে। সেইটো মানে নাই নাই এটাও আহিব বুলি ভাবিছিলোঁ। কেনেকুৱা পৰীক্ষা? ভালেই হৈছে, কিন্তু পৰীক্ষাটো আচলতে ড্ৰাইভাৰৰ হ'ব লাগিছিলে, ড্ৰাইভাৰৰ দেখোন এটাও প্ৰশ্ন অহা নাই। এইটো ইউ পি এছ চি পৰীক্ষাৰ নিচিনা আহিছে, ইমান মানে জটিল প্ৰশ্নবিলাক। কেনেকুৱা প্ৰশ্ন আহিছে মানে এতিয়া ধৰি লওক, এতিয়া আপোনাৰ মেথছ আহিছে আৰু জেনেৰেল নলেজো আহিছে আৰু আপোনাৰ গ্ৰামাৰো আহিছে, এইবিলাক ঠিকে আছে, কিন্তু মানে যোনটো বিষয়ে পৰীক্ষাটো পাতিছে এইটো বিষয়ে কোৱা কিয় অহা নাই? মানে প্ৰশ্ন মানে কি ক'ম আৰু, প্ৰশ্ন আৰু টান বুলিও ক'ব নোৱাৰি, মানে যোনে পঢ়িছে তাৰ কাৰণে ভাল, যোনে পঢ়া নাই মানে তাৰ কাৰণে বেয়াই হৈছে। কেনেধৰণৰ প্ৰশ্ন আহিছিলে মনত আছে? প্ৰশ্নটো এটা মনত আছে বাৰু, জুবিন গাৰ্গৰ প্ৰথম হেৰি এলবামটো কোনটো, এইটোৱে মনত আছে, আৰু আছে মনত মানে এতিয়াতো মনত নাথাকে ইমান। ড্ৰাইভিঙৰ প্ৰশ্ন নাহিল? ড্ৰাইভিঙৰ এটাও অহা নাই, পঢ়ি আহিছিলোঁ, পঢ়ি আহিছিলোঁ ড্ৰাইভিঙৰ কাৰণে পঢ়ি আহিছিলোঁ, নাহিলে এটাও। কেনেকুৱা প্ৰশ্ন আহিব লাগিছিল বুলি আপুনি ভাবে ড্ৰাইভিং সম্পৰ্কে? মানে চেম্বল চেম্বল আহিব লাগিছিলে, চেম্বল মানে এটা চেম্বল যদি থাকিলে হয় তথাপিও মানে ভাল লাগিলে হয়, এটা চেম্বল যে দিয়া নাই ড্ৰাইভাৰৰ কাৰণে, এইটো মানে অলপ প্ৰশ্ন নাহিল, ড্ৰাইভাৰৰ প্ৰশ্ন নাহিল, এটাও নাহিল, বেয়া লাগিছে, বেয়া লাগিছে।